বৰষুণ আহি গ'ল। গুড মৰ্ণিং গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি মানে মই গৈ আছোঁ দুৰপাং। চ' মোৰ লগত যাব যদু যাব। যদুক আপোনালোকে চিনি পাইছে চাগে, মোৰ কেইবাটাও ভিডিঅ' দেখিব ওলাইছে। চ' ফিল আপ কৰি লওঁ। ফিল আপ কৰিলোঁ। চ' ফিল আপ কৰি ওলালোঁ এতিয়া যদু ঘৰত যাব লাগিব। তো যদুক আকৌ লৈ যাব লাগিব। ইফালে ভোগপুৰ ছাইডৰ পৰা আহিব মুকুন্দ মোৰ লগৰ, আৰু চব লগ হ'মগৈ সৌৰভৰ ঘৰৰ পৰা দুৰপাং ছাইডে ফুৰিব যাম। কি বোকাই ৰাস্তাটো বনাই আছে মানে, পুৰা মোৰ ভিডিঅ' ইয়াত এইবাৰ দেৰি হৈ গৈছে ন, কামত লাগি থাকোঁতে ভিডিঅ'লৈ টাইম নহৈছে। তথাপিও মই ডিচাইড কৰিছোঁ যে এটা উইকত দুটা ভিডিঅ' যেন তেন দিম। আৰু বতৰটো বৰ বেয়া কৰি আহিছে। বৰষুণ যদি আহি যায় তো গাইজ মই কেমেৰাটো খুলি ভৰাই দিব লাগিব। মোৰ যিটো মানে ৱাটাৰপ্ৰুফ কেছ হয় ন, চ' এই ৱাটাৰপ্ৰুফ কেছটো লগোৱা যিটো মাউণ্ট হয়, এই মাউণ্টটো অৰ্ডাৰ কৰি থৈছোঁ। চ' এই মাউণ্টটো আহি পোৱাহি নাই। মানে মাউণ্টটো আহি পোৱাহি যোৱা গ'লে টেনশ্যন নাই বাৰু, যিমান বৰষুণতো কেমেৰাত লগাই থ'ব পাৰিম। বা সেই মাউণ্টটো নাই দেখি ৱাটাৰপ্ৰুফ কেছটো লগাব পৰা নাই। কেছটো লগোৱাটো লাগে, খালি বেছিকৈ তললৈ মূৰ কৰি থাকে। ৱাটাৰপ্ৰুফ কেছটো লগাব পৰা হোৱা নাই। ৰাস্তা যেনেকুৱাই নহওক ফালিয়ে যাম মুঠতে। ক্ৰচিং পাৰ হ'লোঁ। এতিয়া আকৌ যদুক আনিব যাব লাগিব। যদুক আনি কোনটো ৰাস্তাই যাওঁ জানো। যদু আহি গ'ল, খোজকাঢ়ি আহি আছে বেচেৰা পুৰা। গাইজ এতিয়া মেইন ৰোডেদি নগ'লোঁ, এইফালে গাঁৱলীয়া ৰাস্তাইদি শিমলুগুৰি ওলাই যাম। পুৰা মাছ ধৰি আছে। এইটো ৰাস্তা ৰাইট চাইডে ন, শিমলুগুৰি চেণ্টাৰ পাই গ'লোঁ। কোনফালে কোনে গৈ থাকোঁ তো গাইজ শিমলুগুৰি পালোহি। এতিয়া যদু দোকানত গৈছে এইফালে, এণ্ড আমি যাম এতিয়া এইফালে। চ' এটা অলপ ৰখিছোঁ, বৰষুণ দি আছে অলপ অলপকৈ। তো চাওঁ, ৰখোঁ এনেই গৈ থাকোঁ। পূৰা বৰষুণ আহি গ'ল। ৰখি আছোঁ। বৰষুণ দি আছে, ক'তো ওলাই যাব পৰা নাই। বৰষুণ আহিলে ওলাই যাওঁ।
এতিয়া বৰষুণ এৰিলে দেখি অলপ ফুৰিবলৈ আহিছোঁ দলংখন পাইছোঁ দলংখনতে অলপ ৰখিছোঁ এইফালে এইকেইটা আছে চৌধুৰীহঁতে পুৰা ভিউটো মজা লাগিছে এনে চলাই আছোঁ এতিয়া ইয়াতে দলঙতে ৰ'লো ফটো চটো মাৰিলোঁ ফুৰিবলৈ নগ'লোগৈ বতৰটো বেয়া কৰিলে চ' ফুৰিবলৈ নগ'লোগৈ আৰু নেক্সট চাইডে ফুৰিবলৈ যাম এতিয়া আকৌ চৌকাত ঘৰত আহি আছোঁ ভাত পানী খাওঁ ভাত পানী খাই ঘৰত যামগৈ গাইজ পুৰা ৰাতি হৈ গ'ল ঘূৰি আহোঁ আগতো থৈ আহিলোঁ এতিয়া ত' আৰু বেছি দূৰ নাই অলপ দূৰ আছে ঘৰ পামেই আৰু মানে গোটেই বৰষুণটো দিয়া যি গোটেই প্লেনটো বৰবাদ কৰি দিলে বৰষুণটো নিদিয়া হ'লে মানে ঘূৰিলোঁ হয় সিহঁতৰ তাতে ভাল ভাল জেগা আছিলে চব জেগা বুলিয়ে গৈছিলোঁ বাট বৰষুণটো আহি সকলো প্লেন বৰবাদ হৈ কৰি দিলে মানে সিহঁতৰ ঘৰতে ফচি থাকিবলগীয়া হৈ গ'ল একো নাই আকৌ যাম যদি ভিডিঅ'টো ভাল পালা লাইক কৰিবা কমেণ্ট কৰি জনাবা কেনেকুৱা লাগিলে এণ্ড ছাবস্ক্ৰাইব কৰি থৈ দিবা আকৌ নেকি